তো হেল্ল' ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। তো ফাইনেলি আকৌ নতুনকৈ NF ৰেলৱে ডিপাৰ্টমেণ্টত বহুত পষ্ট মুকলি কৰা হ'ল। তো আপোনালোকে যদি NF ৰেলৱে ডিপাৰ্টমেণ্টত চাকৰি কৰিব বিচাৰে এপ্ৰেণ্টিছত, তো আপোনালোকে কৰিব পাৰিব। তো আপোনালোকে এই NF ৰেলৱে ডিপাৰ্টমেণ্টত চাকৰি কৰিবৰ কাৰণে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব লাগিব, বয়স কিমান হ'ব লাগিব, চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, আৰু আবেদন কৰাৰ সময়ত কোনসকল কেণ্ডিডেটক কিমান এপ্লিকেশ্যন ফিজ দিব লাগিব। তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক এইটো জাষ্ট জনাই দিম। আৰু ইয়াতে আপোনালোকে এই জবটো কৰিবৰ কাৰণে NF ৰেলৱে ডিপাৰ্টমেণ্টত এই চাকৰিটো কৰিবৰ কাৰণে আপোনালোকক কোনো এক্সাম দিব নেলাগে। তো আপোনালোকে কেনেকৈ আবেদন কৰিব, কেনেকৈ কি ৰেজিষ্ট্ৰেশ্যন কৰিব, তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক এইটো জাষ্ট জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত, ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই NF ৰেলৱে ডিপাৰ্টমেণ্টৰ চাকৰিৰ বিষয়ে জানিব পাৰে বা এপ্লাই কৰি ল'ব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে আপোনালোকে ইয়াৰ ফুল ডিটেইলছটো জানি লওক। ইয়াৰ পিছত আপোনালোকে আবেদন কেনেকৈ কৰিব মই ভিডিঅ'ৰ শেষত আপোনাক এইটো জেট জনাই দি আছোঁ। তো চাওক এতিয়া আপোনালোকে NF ৰেলৱে ৰিক্ৰুইটমেণ্ট 2024 অভাৰভিউ। তো ইয়াৰ অৰ্গেনাইজেশ্যন নেম হ'ব আপোনাৰ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে। আৰু ইয়াৰ লাষ্ট ডেট ৰখা হৈছে 3 ডিচেম্বৰ 2024। তো 3 ডিচেম্বৰলৈকে কিন্তু আবেদন কৰিব পাৰিব। আৰু ইয়াত কিন্তু অলৰেডি এপ্লাই আৰম্ভ হৈ গৈছে। তো 3 ডিচেম্বৰ 2024লৈকে লাষ্ট ডেট ৰখা হৈছে। আৰু টোটেল পোষ্ট মুকলি কৰা হৈছে 5647 পোষ্ট। তো বহুত পোষ্ট মুকলি কৰা হৈছে। আৰু এই পোষ্টত আপোনালোকে এইটো চাকৰি কৰিবৰ কাৰণে আপোনাক কোনো এক্সাম দিব নেলাগে। তো নেম অফ দ্য পোষ্টৰ নেম হ'ব আপোনাৰ ACT এপ্ৰেণ্টিছ। তো আপোনালোকে এপ্ৰেণ্টিছত যদি আপোনালোকে চাকৰি কৰিব বিচাৰে তো আপোনালোকে কৰিব পাৰিব। আৰু ইয়াতে আপোনাৰ যিটো এপ্লিকেশ্যন মোৰ এইটো অনলাইন হ'ব, তো অনলাইন এপ্লাই কৰিব লাগিব। আৰু এই জবটো হ'ল আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব। এইটো কোনো প্ৰাইভেট নহয়, চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব হয়। তো আপোনালোকে যদি কৰিব বিচাৰে তো আপোনালোকে কৰিব পাৰিব। আৰু জব লোকেশ্যন নৰ্থ ইষ্ট। তো জব লোকেশ্যন যিটো আছে এইটো আপোনাৰ নৰ্থ ইষ্ট হ'ব। আৰু ইয়াৰ অফিচিয়েলি যিটো ৱেবছাইট, আপোনালোকে এই অফিচিয়েলি ৱেবছাইটত গৈ কিন্তু আপোনাক আবেদন কৰিব লাগিব। তো আপোনালোকে নিশ্চয় গম পালে। তাৰপিছত চাগে আপোনালোকে ইয়াতে চাওক, আপোনালোক দেখাই দি আছোঁ NF ৰেলৱে ৰিক্ৰুইটমেণ্ট 2024 ভেকেঞ্চি ডিটেইলছ। নেম অফ দ্য পোষ্ট, আপোনালোকে পোষ্টৰ নেমটো নিশ্চয় আপোনালোকে গম পালে, ACT এপ্ৰেণ্টিছ। আৰু নেম অফ নম্বৰ অফ পোষ্ট আপোনালোকে 5647 পোষ্ট। আৰু ইয়াতে আপোনাৰ কোন ডিষ্ট্ৰিক্টত কিমানটা পোষ্ট মুকলি কৰা হৈছে তো ইয়াতে আপোনাক জনাই দিয়া হৈছে। ইয়াতে লামডিং যিটো আছে, লামডিঙত 950টা পোষ্ট মুকলি কৰা হৈছে। তিনিচুকীয়া চাওক এতিয়া আপোনালোকে 580 পোষ্ট মুকলি কৰা হৈছে। নিউ বঙাইগাঁৱত 982 পোষ্ট মুকলি কৰা হৈছে। ডিব্ৰুগড় ৱৰ্কশ্বপত চাইতে আপোনালোকে 814 পোষ্ট মুকলি কৰা হৈছে। ৰংগিয়াত 435 পোষ্ট মুকলি কৰা হৈছে। আলিপুৰদুৱাৰত আপোনাৰ চাইতে 413 পোষ্ট মুকলি কৰা হৈছে। NFR তাৰপিছত আপোনালোকে NF হেডকোৱাৰ্টাৰত 661 পোষ্ট মুকলি কৰা হৈছে। তাৰপিছত চাইতে আপোনালোকে কাতিহাৰ KIRNTDH ৱৰ্কশ্বপত 812 পোষ্ট ইয়াতে মুকলি কৰা হৈছে। তো আপোনালোকে নিশ্চয় গম পালে। তাৰপিছত চাইতে আপোনালোকে ইয়াতে আপোনাক যদি ইয়াৰ বিষয়ে আৰু আপোনালোকে জানিব বিচাৰে, ইয়াতে আপোনাৰ হেল্পলাইন নম্বৰ এটা দিয়া হৈছে। তো আপোনালোকে যদি জানিব বিচাৰে তো আপোনালোকে এই নম্বৰত কল কৰি আপোনালোকে জানিব পাৰিব। আৰু ইয়াৰ যিটো ইমেইল দিয়া হৈছে, ইমেইলতো আপোনালোকে কিবা আৰু ইয়াৰ বিষয়ে যদি আৰু আপোনালোকে জানিব বিচাৰে তো আপোনালোকে জানিব পাৰিব। তো আপোনালোকে নিশ্চয় গম পালে। তাৰপিছত চাগে আপোনালোকে বয়স, তো আপোনালোকে এজ লিমিট চাগে দিয়া হৈছে। তো আপোনালোকে এই চাকৰিটো কৰিবৰ কাৰণে বয়স কিমান হ'ব লাগিব, ইয়াতে 15 ইয়াৰ্ছৰ পৰা লৈ 24 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। তো আপোনালোকে নিশ্চয় গম পালে 15 ইয়াৰ্ছৰ পৰা লৈ 24 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াতে কিন্তু এজ ৰিলেক্সন লাভ কৰিব যিসকল ST হয় তো সেইসকল 5 ইয়াৰ্ছ লাভ কৰিব, SC কেণ্ডিডেটসকলে 5 ইয়াৰ্ছ লাভ কৰিব, আৰু OBC কেণ্ডিডেটসকলে 3 ইয়াৰ্ছ ইয়াতে এজ ৰিলেক্সন লাভ কৰিব। তো আপোনালোকে নিশ্চয় গম পালে জেনেৰেল কেণ্ডিডেটসকলে কিন্তু ইয়াতে 15 ইয়াৰ্ছৰ পৰা লৈ 24 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন, তো এডুকেশ্যন কোৱালিফিকেশ্যন বিষয়টো আপোনাক ইয়াতে দিয়া হোৱা নাই। তো ইয়াৰ যিটো অফিচিয়েলি যিটো নটিফিকেশ্যন, সেই নটিফিকেশ্যন আপোনাক সকলো ডিটেইলছ জনাই দিয়া হৈছে। তো নটিফিকেশ্যন মই আপোনাক দেখাই দি আছোঁ। তো নটিফিকেশ্যন আপোনালোকে A to Z জনাই দিয়া হৈছে, A to Z আপোনাক জানিব পাৰিব। আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ পৰা লৈ সকলো ডিটেইলছ এই নটিফিকেশ্যনত দিয়া হৈছে। তো আপোনালোকে ভালকৈ চাই ল'ব। আৰু সেই নটিফিকেশ্যন লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি ডাউনলোড কৰি লৈ আপোনালোকে প্ৰথমতে চাই ল'ব। চোৱাৰ পিছত আপোনালোকে আবেদন কৰিব। তো তাৰপিছত চাগে এতিয়া আপোনালোকে এপ্লিকেশ্যন ফি, তো আপোনালোকে কোনসকল কেণ্ডিডেটক কিমান এপ্লিকেশ্যন ফিজ দিব লাগিব চাগে ইয়াতে আপোনাক জনাই দিয়া হৈছে। জেনেৰেল OBC আৰু EWS কেণ্ডিডেটসকলে কিন্তু ইয়াতে 100 টকাকৈ পে'মেণ্ট কৰিব লাগিব যেতিয়া আপোনালোকে অনলাইন আবেদন কৰিব। তো
আবেদন কৰাৰ সময়ত জেনেৰেল OBC আৰু EWS কেন্দ্ৰসকলে ইয়াতে 100 টকাকৈ পেমেন্ট কৰিব লাগিব আৰু বাকি ST SC ফিমেল কেন্দ্ৰসকলে কিন্তু ইয়াতে 1 টকাও দিব নেলাগে ফ্ৰী অফ কষ্ট আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব তো যিসকল জেনেৰেল OBC আৰু EWS কেণ্ডিডেট হয় তো সেইসকলক কিন্তু 100 টকাকৈ পেমেন্ট কৰিব লাগিব পেমেন্ট মোড আপোনাৰ অনলাইন হ'ব ডেবিট কাৰ্ড নেট বেংকিং ক্ৰেডিট কাৰ্ড এবোৰতে কিন্তু আপোনালোকে পেমেন্ট কৰি ল'ব পাৰিব তাৰ পিছত চাইতে আপোনালোকে how to apply for NF railway recruitment তো ইয়াতে আপোনাৰ এপ্লাইৰ বিষয়ে আপোনাক স্টেপ বাই স্টেপ এতে জনাই দিয়া হৈছে প্ৰথম স্টেপ চাইতে আপোনালোকে স্ক্ৰল ডাউন চাইতে আপোনালোকে আপোনাৰ অফিচিয়ালি যেটো ৱেবছাইটত যাব লাগিব তাৰপিছত অনলাইন এপ্লিকেশনত ক্লিক কৰিব লাগিব নিউ পেজ টু ওপেন হ'ব তাতে আপোনাৰ ফৰ্ম এটা ফৰ্মখন আপোনাক ফিল কৰিব লাগিব তো ইয়াতে স্টেপ বাই স্টেপ আপোনাক জনাই দিয়া হৈছে তো কেনেকৈ আবেদন কৰিব সেই প্ৰচেছটো মই ভিডিঅ'ত আপোনাক জনাই দি আছো তো তাৰ পিছত চাইতে আপোনালোকে ইম্পৰ্টেন্ট ডেট তো চাইতে আপোনালোকে ইম্পৰ্টেন্ট ডেটস অফ NF ৰেলৱে ৰিক্ৰুটমেন্ট 2024 তো এতে কেতিয়াৰ পৰা আৰম্ভ হৈছে কেতিয়ালৈকে লাষ্ট ডেট ৰখা হৈছে আপোনাক জনাই দিয়া হৈছে তো আপোনাক দেখাই দি আছো চাইতে আপোনালোকে ইম্পৰ্টেন্ট ডেট তো এতে আপোনালোকে যেটো নোটিফিকেশন আহিছে যেটো অফিচিয়ালি যেটো নোটিফিকেশন আহিছে এটো আপোনাৰ 4/11/2024 ত আহি গৈছে 4 নৱেম্বৰ 2024 ত আহি গৈছে আৰু ষ্টাৰ্টিং ডেট হৈছে আপোনাৰ 4 নৱেম্বৰ 2024 তো 4 তাৰিখৰ পৰা অলৰেডি এপ্লাই আৰম্ভ হৈ গৈছে লাষ্ট ডেট ৰখা হৈছে আপোনাৰ 3 ডিসেম্বৰ 2024 তো 3 ডিসেম্বৰ লৈকে আৰু লাষ্ট ডেট ৰখা হৈছে তো বহুত দিন সময় আছে তো আপোনালোকে যদি আবেদন কৰিব বিচাৰে চাকৰি কৰিব বিচাৰে NF ৰেলৱে ডিপাৰ্টমেন্টত তো আপোনালোকে কৰিব পাৰিব তো 3 ডিসেম্বৰ 2024 লৈকে লাষ্ট ডেট ৰখা হৈছে তো এতিয়া মই আপোনালোকক ইয়াৰ যেটো অফিচিয়ালি যেটো নোটিফিকেশন সেই নোটিফিকেশন মই আপোনালোকক দেখাই দি আছো তো এইখনে হৈছে নোটিফিকেশন তো আপোনালোকে নথিস হয় আপোনালোকে ফ্ৰন্টাৰ ৰেলৱে ৰিক্ৰুটমেন্ট CELL আপুনি চাব পাৰিছে তো স্কিল ইণ্ডিয়াৰ ফালৰ পৰা এটো মুকলি কৰা হৈছে তো ইয়াতে আপোনাক জনাই দিয়া হৈছে ডেট অফ পাবলিশ ওপেনিং ডেট ক্লোজিং ডেট ইয়াতে আপোনাক দিয়া হৈছে 4 নৱেম্বৰত এই নোটিফিকেশন আহি গৈছে আৰু ইয়াৰ যেটো এপ্লাই আৰম্ভ ষ্টাৰ্ট ডেট আপোনাৰ 4 নৱেম্বৰৰ পৰা আৰম্ভ হৈ গৈছে আৰু লাষ্ট ডেট ৰখা হৈছে 3 ডিসেম্বৰ 2024 লৈকে তো ইয়াতে আপোনালোকে এই নোটিফিকেশনত আপোনালোকে অল ডিটেইলছ আপোনালোকে ইয়াতে জানিব পাৰিব তো সকলো ডিটেইলছ কিন্তু ইয়াতে জনাই দিয়া হৈছে তো আপোনালোকে এপ্লাই কৰাৰ আগত আপোনালোকে এই নোটিফিকেশন আপোনালোকে ভালকে চাই ল'ব চোৱাৰ পিছত আপোনালোকে আবেদন কৰিব এটা টোটাল পেজ আপোনাৰ 27 পেজ দিয়া হৈছে তো 27 পেজ আপোনাক ইয়াতে দিয়া হৈছে তো আপোনালোকে ভালকে আপোনালোকে চাই ল'ব চাই আপোনালোকে আবেদন কৰিব ইয়াতে সকলো ডিটেইলছ কিন্তু ইয়াতে জনাই দিয়া হৈছে তো এডুকেশন কোৱালিফিকেশনৰ পৰা লৈ সকলো ডিটেইলছ আপোনালোকে ইয়াতে জানিব পাৰিব তো আপোনালোকে আবেদন কৰাৰ আগত আপোনালোকে এই নোটিফিকেশন আপোনালোকে ভালকে চাই ল'ব তো চোৱাৰ পিছত আপোনালোকে আবেদন কৰিব আৰু এই নোটিফিকেশনৰ লিংক মই ভিডিও ডেসক্ৰিপচনত দি থৈ দিম তো তাতে ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি লৈ প্ৰথমতে চাই ল'ব চোৱাৰ পিছত আপোনালোকে আবেদন কৰিব তো আবেদন কেনেকৈ কৰিব সেই প্ৰচেছটো মই আপোনালোকক দেখাই দি আছো তো আবেদন কৰিবৰ কাৰণে সবৰ প্ৰথম আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব তো NF ৰেলৱে ডিপাৰ্টমেন্টৰ যেটো অফিচিয়ালি যেটো ৱেবছাইট তো আপোনালোকে এই অফিচিয়ালি ৱেবছাইটত আহিব লাগিব আৰু এইটো ৱেবছাইটৰ লিংক মই ভিডিও ডেসক্ৰিপচনত দি থৈ দিম তো তাতে ক্লিক কৰি দিয়াৰ লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো ওপেন হ'ব তো এইটো ৱেবছাইটত আহাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব তো স্ক্ৰল ডাউন কৰি চাওক এতিয়া আপোনালোকে এটা সাইডত চাব পাৰিছে হাউ টু এপ্লাই আৰু এটা ওপৰ লিখা আছে ৰিক্ৰুটমেন্ট নোটিফিকেশন তো আপোনালোকে চাই ইয়াতে লাষ্ট ডেট যেটো দিয়া হৈছে ক্লোজিং ডেট 3 ডিসেম্বৰ 2024 লৈকে লাষ্ট ডেট ৰখা হৈছে আৰু আৰম্ভ হৈছে 4 নৱেম্বৰৰ পৰা তো আপোনালোকে গম পালে তো এতিয়া আপোনালোকে চাওক আৰু যদি আপোনাৰ চাইতে যেটো নম্বৰ দিয়া হৈছে যদি ইয়াৰ বিষয়ে আৰু আপোনালোকে জানিব বিচাৰে তো আপোনালোকে এই নম্বৰত আপোনালোকে কল কৰি আপোনালোকে জানিব পাৰিব তো এতিয়া আপোনালোকে আবেদন কৰিবৰ কাৰণে চাইতে হাউ টু এপ্লাই বুলি এটা অপচন দিয়া আছে তো ইয়াতে আপোনাক ক্লিক কৰিব লাগিব তো আপোনালোকে ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত চাইতে আপোনালোকে দুটা অপচন চাব পাৰিব আমি আপোনাক দেখাই দি আছো তো এটা হল স্টেপ 1 সাইতে আপোনালোকে ৰেজিষ্ট্ৰেচন প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰেজিষ্ট্ৰেচন কৰা হোৱাৰ পিছতে আপোনালোকে ইয়াতে লগইন হ'ব পাৰিব লগইন হৈ আপোনালোকে ইয়াৰ যেটো মেইন যেটো ফৰ্ম সেইখন ফৰ্ম আপোনালোকে ফিল কৰিব লাগিব তো প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব তো ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব এতিয়া আপোনাক স্টেপ 1 ৰেজিষ্ট্ৰেচন yourself যেটো আছে ইয়াতে আপোনাক ক্লিক কৰিব লাগিব তো আপুনি ইয়াতে ক্লিক কৰি দিব তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো ওপেন হ'ব তো এতিয়া আপোনালোকে এই ফৰ্মখন আপোনাক ফিল কৰিব লাগিব চাগেতে ওপৰত লিখা আছে অনলাইন এপ্লিকেশন ফৰ্ম তো চাইতে আপোনালোকে প্ৰথমতে আপোনালোকে নেশনালিটিটো আপোনাক দিব লাগিব যেতিয়া আপোনালোকে ক্লিক কৰিব ইয়াতে আপুনি ইন্ডিয়াটো সিলেক্ট কৰি লৈ ল'ব তাৰ পিছত চাইতে আপোনালোকে আৰু ইয়াতে চাওক যেটো এডুকেশন কোৱালিফিকেশন আপোনাৰ 10 পাস হাই সেকেন্ডাৰী পাস ITA পাস সকলো কিন্তু ইয়াতে আবেদন কৰিব পাৰিব তো প্ৰথমতে ফুল নেমটো দিব লাগিব তো ফুল নেমটো দিব আপোনাৰ সাৰ্টিফিকেটত আপোনাৰ এডুকেশন সাৰ্টিফিকেটত যেটো নাম দিয়া আছে সেই নামে আপোনাক ইয়াতে দি দিব তাৰ পিছত আপোনাক ৰিটাইপ আপোনাৰ ফুল নেমটো আপোনাক ইয়াতে দিব লাগিব তাৰ পিছত আপোনালোকে কৈছে হ্যাভ ইউ চেঞ্জড ইওর নেম তো আপোনাৰ ইয়াৰ আগত নাম চেঞ্জ কৰা হৈছে নেকি যদি নাম চেঞ্জ কৰা হৈছে তো আপোনাক ইয়েছত ক্লিক কৰিব লাগিব আৰু যদি নাম চেঞ্জ কৰা হোৱা নাই তো আপোনালোকে নো যেটো আছে নো টিক মাৰ্ক লগাব তাৰ পিছত চাইতে আপোনালোকে ডেট অফ বাৰ্থ আপোনাৰ ডেট অফ বাৰ্থটো দিব লাগিব তাৰপিছত আকৌ এবাৰ ইয়াতে আপোনালোকে ডেট অফ বাৰ্থটো দিব লাগিব ৰিটাইপ ডেট অফ বাৰ্থ তাৰপিছত জেন্ডাৰটো ইয়াতে আপোনাক দিব লাগিব তো জেন্ডাৰটো আপোনালোকে ৰিটাইপ কৰি ল'ব মানে এটা বস্তু আপোনাক দুবাৰকৈ আপোনাক দিব লাগিব
ফাদাৰ্ছ নেমটো দিব, ফুল নেম ফাদাৰ্ছ নেমটো দিব। দিয়াৰ পিছত আপোনালোকে ৰিটাইপ ফাদাৰ্ছ নেমটো দিব। তাৰপিছত মাকৰ নামটো দিব লাগিব, মাকৰ নামটো দি আপোনালোকে ডাবল আৰু এবাৰ আপোনাক ইয়াতে দিব লাগিব। তাৰপিছত আপোনালোকে কণ্টেক্ট ডিটেইলছটো আপোনাক ইয়াতে দিব লাগিব। তো কণ্টেক্ট ডিটেইলছটো আপোনালোকে চাওক, প্ৰথমতে ইমেইল আইডিটো, ইমেইল এড্ৰেছ যিটো আছে ইমেইল আইডিটো আপোনালোকে ইয়াতে দি দিব। ইমেইল আইডিটো দিয়াৰ পিছত আপোনালোকে জেনেৰেট ইমেইল অ'টিপিত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ অ'টিপি এটা আহিব, আপোনাৰ ইমেইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনাক ইয়াতে দিব লাগিব। তাৰপিছত আপোনালোকে মোবাইল নম্বৰটো আপোনাক দিব লাগিব, এক্টিভ থকা মোবাইল নম্বৰ দিব। দিয়াৰ পিছত আপোনালোকে জেনেৰেট মোবাইল অ'টিপিত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনালোকে এইটো বক্সত দিব লাগিব। দিয়াৰ পিছত চাইতে আপোনালোকে এটা পাছৱাৰ্ড বনাব লাগিব। তো ষ্ট্ৰং এটা পাছৱাৰ্ড আপোনালোকে বনাব লাগিব। তো আপোনালোকে ষ্ট্ৰং এটা পাছৱাৰ্ড বনাই ল'ব। তো পাছৱাৰ্ডটো আপোনালোকে প্ৰথমতে পাছৱাৰ্ডটো দিব, তাৰপিছত কনফাৰ্ম কৰি ল'ব। লোৱাৰ পিছত আপোনালোকে চাগে কেপচাটো ফিল কৰিব লাগিব। তো কেপচাটো ফিল কৰাৰ পিছত চাগে আপোনালোকে ইয়াতে প্ৰিভিউ এণ্ড ৰেজিষ্টাৰ ইয়ৰ চেল্ফত আপোনাক ক্লিক কৰিব লাগিব। তো যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন হৈ যাব। ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত চাগে আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব, তো হোৱাৰ পিছত আপোনালোকে লগইনত চাগে আপোনালোকে লগইন হ'বলৈ চাগে আপোনালোকে প্ৰথমতে আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিটো আপোনালোকে মোবাইল নম্বৰ দিছে বা আপোনালোকে যিটো ইমেইল এড্ৰেছ দিছে, সেই ইমেইল এড্ৰেছ বা মোবাইল নম্বৰটো দিব লাগিব। তাৰপিছত আপোনালোকে যিটো আপোনালোকে পাছৱাৰ্ড বনাইছে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত, সেই পাছৱাৰ্ডটো দিব লাগিব। দিয়াৰ পিছত আপোনালোকে কেপচাটো ফিল কৰিব লাগিব। কেপচাটো ফিল কৰাৰ পিছত আপোনালোকে লগইন বাটনত ক্লিক কৰিব লাগিব। তো যেতিয়া আপোনালোকে লগইন বাটনত ক্লিক কৰিব, তো আপোনাৰ লগইন হৈ যাব। লগইন হোৱাৰ পিছত আপোনাৰ এটা ফৰ্ম আহিব, সেই ফৰ্মখন ফিল কৰি ফাইনেল ছাবমিটত ক্লিক কৰিব লাগিব। তো এই ভিডিঅ'টো মই যদি যিটো আপোনাক দেখাই দিব যাওঁ, ভিডিঅ'টো বহুত দীঘল হৈ যাব। তো আপোনালোকে ইয়াৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাই দিম কেনেকৈ আপোনালোকে আবেদন কৰিব। তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে লগইন হৈ আপোনালোকে যিটো ফৰ্ম আহিব, ফৰ্মখন ফিল কৰি আপোনাক ফাইনেল ছাবমিটত ক্লিক কৰিব লাগিব। তো এতিয়া যদি মই আপোনাক দেখাই দিব যাওঁ, তো ভিডিঅ'টো বহুত দীঘল হৈ যাব। তো সেইকাৰণে আপোনালোকে কোনো টেনশ্যন কৰিব নালাগে আৰু আপোনালোকে নিজে কৰিব পাৰিব। তো ইয়াৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাই দিম কেনেকৈ আপোনালোকে আবেদন কৰিব। আপোনালোকে কোনো টেনশ্যন কৰিব নালাগে। তো চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব। কাৰণ যেতিয়া ভিডিঅ'টো আপলোড কৰিম চবৰ প্ৰথম চাব পাৰিব আৰু চবৰ প্ৰথম আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। তো আপোনালোকে নিশ্চয় গম পালে। আৰু এইটো আপোনালোকে আপোনাৰ হাতত থকা স্মাৰ্টফোনেৰে কিন্তু আপোনালোকে আবেদন কৰি ল'ব পাৰিব। আপোনাক কোনো দোকানত যোৱাৰ প্ৰয়োজন নাই, কোনো আপোনাক দালালক ধৰাৰ পৰা কোনো প্ৰয়োজন নাই। আপোনালোকে নিজেই কৰিব পাৰিব, ঘৰতে বহি থাকি আপোনাক কোনো দোকানত যাব নালাগে। এতিয়া যদি চাপ'জ দোকানত গুচি যায়, আপোনাৰ দোকানত যদি এপ্লাই কৰে, কোনোবা দোকানত বা যদি চাইবাৰ কেফত যদি আপোনালোকে যায়, আপোনালোকে যদি আবেদন কৰে, তো আপোনাৰ 200-300 টকা এনেই আপোনালোকে যাব। আপোনালোকে নিজেই কৰিব পাৰিব, আপোনাক কোনো টেনশ্যন কৰিব নালাগে। আৰু যদি আপোনাৰ লেপটপ বা ডেস্কটপ আছে, তো আপোনালোকে আৰু ভাল কথা, আপোনালোকে নিজে কৰিব পাৰিব। তো এনেকৈ আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে লগইন হৈ আপোনালোকে মেইন যিটো ফৰ্ম সেইখন আপোনালোকে ফিল কৰি ফাইনেল ছাবমিটত ক্লিক কৰিব লাগিব। তো ইয়াতে কিন্তু আপোনাক কোনো এক্সাম দিব নালাগে। তো মই বাৰ কৈ আছোঁ, আপোনাক কোনো এক্সাম দিব নালাগে। তো এনেকৈ আপোনালোকে আবেদন কৰি লৈ ল'ব। তো আজিৰ ভিডিঅ'ত ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত, ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই NF ৰেলৱে ডিপাৰ্টমেণ্টৰ চাকৰিৰ বিষয়ে জানিব পাৰে বা এপ্লাই কৰি ল'ব পাৰে। ধন্যবাদ।